হেল্ল' ফ্ৰেণ্ডছ, পুনৰবাৰ এটা নতুন ৰেচিপিৰ সৈতে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি এয়া দেখিছেনে, এয়া হৈছে কঁঠালৰ ফুটা। এইটো কঁঠালৰ ফুটাৰে এটা মই ধুনীয়া ৰেচিপি বনাম, খাবলৈ বহুত টেষ্টি লাগে। কঁঠালৰ ফুটাখিনি উলিয়াই লৈ এইদৰে সৰু সৰু আকাৰ কৰি কাটি লৈছোঁ। এতিয়া বনাবৰ বাবে কেৰাহীত এফালে তেল গৰম হ'ব দিছোঁ। তাতে এটা কাটি লোৱা পিঁয়াজ, অলপমান পাঁচফোৰণ ইয়াতে এড কৰি দিছোঁ। এতিয়া সৰু কাটি লোৱা আলু ইয়াতে প্ৰথমে দি লৈ ফ্ৰাই কৰি লৈছোঁ। তাৰপিছত এতিয়া অলপ সময় এইদৰে আলুখিনি ভজাৰ পাছত এতিয়া ইয়াতে কঁঠালৰ ফুটাখিনি এইদৰে দি দিছোঁ। দি লৈ ধুনীয়াকৈ লৰাই তেলৰ সৈতে এইদৰে মিক্স কৰি লৈছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ আৰু আন্দাজ অনুসৰি হালধি দি দিছোঁ। কিছু সময়ৰ বাবে ঢাকনখন এইদৰে লগাই থৈ দিম। তাৰপিছত অলপ দেৰি পাছত এই ঢাকন খুলি তাতে অলপ ভোট জলকীয়া আৰু আদা নহৰু পেষ্ট এড কৰি দিছোঁ। এইদৰে ধুনীয়াকৈ লৰাই লৈ কিছু সময়ৰ পাছত এয়া কঁঠালৰ ফুটাৰ ৰেচিপি ৰেডি হৈ গ'ল। খাবলৈ বহুত টেষ্টি হৈছিলে। কেনে লাগিলে মোৰ ৰেচিপিটো? যদি ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি নতুনকৈ মোৰ চেনেলটো চাইছে কিন্তু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।